বন্ধুসকল আৰু ছাত্ৰছাত্ৰীসকল সকলোকে চেনেল প্ৰজ্ঞা ইম্পালছলৈ স্বাগতম জনাইছো। আজি আমি এই ভিডিওত গণিতৰ কিছু জানিবলগীয়া গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈ আহিছো। আহকচোন ভিডিওটো আৰম্ভ কৰো। কোৱেশ্চন 1, সংখ্যাৰ যাদুকৰ বুলি ভাৰতৰ কোনজন গণিতজ্ঞ কোৱা হয়? শুদ্ধ উত্তৰটো হ'ল শ্ৰীনিবাস ৰামানুজনক কোৱা হয়। কোৱেশ্চন 2, কেলকুলেটৰ কোনে আৱিষ্কাৰ কৰিছিল? আমি সকলোৱে কম বেছি পৰিমাণে ব্যৱহাৰ কৰোঁ কেলকুলেটৰ। শুদ্ধ উত্তৰটো হ'ল ফৰাচী গণিতজ্ঞ ব্লেইজ পাস্কেলে কেলকুলেটৰ আৱিষ্কাৰ কৰিছিল। কোৱেশ্চন নং 3, গণিতৰ প্ৰথম ছপা কিতাপখনৰ নাম কি? উত্তৰটো হ'ল ট্ৰেভিছ এৰিথমেটিক। কোৱেশ্চন নং 4, বৰ্তমান প্ৰচলিত ৰূপত দশমিক বিন্দুটো কোনে আগবঢ়াইছিল? উত্তৰটো হ'ল গণিতজ্ঞ জন নেপিয়াৰে। কোৱেশ্চন নং 5, পুৰণৰ চিনটোৰ উদ্ভাৱক কোন? উত্তৰ উইলিয়াম অৰ্টৰেট। কোৱেশ্চন 6, প্লাছ আৰু মাইনাছ যোগ আৰু বিয়োগ চিনৰ উদ্ভাৱক কোন? উত্তৰটো হ'ল জোহান ৱাইটমানৰ। কোৱেশ্চন 7, গণিতত প্ৰথমে আক্ষৰিক যেনে এ বি এক্স ৱাই আদি আক্ষৰিক প্ৰতীকবোৰৰ কোনে প্ৰচলন কৰে? উত্তৰটো হ'ল মাইকেল ষ্টিফেনে। কুৱেশ্যন 8, পাইৰ মান 7/22 (22/7) বুলি কোনে সৰ্বপ্ৰথম ব্যৱহাৰ কৰিছিল? উত্তৰ গণিতজ্ঞ আৰ্যভট্টই প্ৰথম ব্যৱহাৰ কৰিছিল। কুৱেশ্যন 9, প্ৰথমে সমান অৰ্থাৎ ইকুৱেল চিনৰ সূচনা কৰা গণিতজ্ঞজনৰ নাম কি? উত্তৰ ইংৰাজ গণিতজ্ঞ ৰবাৰ্ট ৰেকৰ্ডে সমান চিনৰ সূচনা প্ৰথমে কৰিছিল। কুৱেশ্যন 10, অসমতা অৰ্থাৎ ডাঙৰ সৰু এই চিন দুটাৰ সূচনা প্ৰথমে কোনে কৰিছিল? উত্তৰ গণিতজ্ঞ থমাছ হৰিয়েটে কৰিছিল। বন্ধুসকল আৰু ছাত্ৰছাত্ৰীসকল, এই প্ৰশ্ন উত্তৰসমূহ দেখাত সৰু যেন লাগিলেও আমি কিন্তু বহুতেই ভাবি নাচাওঁ বা গুৰুত্ব নিদিওঁ। কিন্তু এই প্ৰশ্নসমূহ যিকোনো বৃত্তি পৰীক্ষা হওক, প্ৰতিযোগিতামূলক পৰীক্ষা হওক, কুইজ প্ৰতিযোগিতা হওক আদিৰ বাবে বৰ জৰুৰী। আপোনালোকে সেই ভালদৰে মনত ৰাখিব আৰু আগলৈ এনেধৰণে নতুন নতুন তথ্য জানিবলৈ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব আৰু লাইক কমেণ্ট কৰিব। কুৱেশ্যন নং 11, ফুটবলটো আকাৰৰ গাণিতিক নাম কি? উত্তৰ গোলকীয়। কুৱেশ্যন 12, মৌ বাঁহৰ কোষসমূহৰ আকৃতি কি অৰ্থাৎ আকৃতি কেনেকুৱা? উত্তৰ সৰভোজ আকৃতি। নিশ্চয় বুজি পাইছে সকলোৱে, সৰভোজ মানে 6টা বাহু 6টা কোণ থকা যিটো আকৃতি তাক সৰভোজ আকৃতি বুলি কোৱা হয়। কুৱেশ্যন নং 13, প্ৰথম 10টা স্বাভাৱিক সংখ্যাৰ যোগফল কিমান? উত্তৰ 55 অৰ্থাৎ 55। কুৱেশ্যন নং 14, এটা ত্ৰিভুজৰ শীৰ্ষবিন্দুকেইটাৰ মাজেৰে যোৱাকৈ কেইটা বৃত্ত আঁকিব পাৰি? উত্তৰটো হ'ল মাত্ৰ এটা বৃত্তহে শীৰ্ষবিন্দুকেইটাৰ মাজেৰে যোৱাকৈ আঁকিব পাৰি। কুৱেশ্যন নং 15, তিনিটা বৃত্তই পৰস্পৰ কটাকটি কৰিলে সৰ্বাধিক ছেদবিন্দুৰ সংখ্যা কিমান হ'ব? তোমালোকে নিশ্চয় ছবিটোত দেখিছা যে বৃত্ত তিনিটা কটাকটি কৰি আছে, গতিকে সৰ্বাধিক ছেদবিন্দুৰ সংখ্যা হ'ব 6টা। কুৱেশ্যন নং 16, দুটা পূৰক কোণৰ এটা আনটোৰ 1/3 হ'লে ডাঙৰ কোণটোৰ মাপ কিমান? আমি জানো যে পূৰক কোণৰ মাপ সদায় কিমান হ'ব? 90 ডিগ্ৰী হ'ব লাগিব। গতিকে এটা আমাৰ দিয়া আছে 1/3, গতিকে আনটো কিমান হ'ব? 60 ডিগ্ৰী হ'ব ডাঙৰটো, সৰুটো তেতিয়া হ'ব 30 ডিগ্ৰী। কুৱেশ্যন নং 17, এটা ঘনকৰ প্ৰতিবাহুৰ দিশ 6 মিটাৰ হ'লে ঘনকটোৰ আয়তন কিমান হ'ব? উত্তৰ হ'ব 216 ঘনমিটাৰ, 216 কিউবিক। কুৱেশ্যন নং 18, ধৰা হ'ল এক্স এটা যুগ্ম সংখ্যা, ইয়াৰ পাছৰ যুগ্ম সংখ্যাটো কিমান হ'ব? উত্তৰটো হ'ব x + 2। কুৱেশ্যন নং 19, আধুনিক গণিতলৈ অৰিহণা আগবঢ়োৱা কৃতিত্ব কোনজন ভাৰতীয় গণিতজ্ঞক দিয়া হৈছে? উত্তৰ গণিতজ্ঞ ৰামচন্দ্ৰক দিয়া হৈছে। ৰামচন্দ্ৰৰ সম্পূৰ্ণ নামটো হৈছে ডাক্তাৰিয়া ৰামচুন্দৰ কাৰ্পেটকাৰ। কুৱেশ্যন নং 20, প্ৰাচীন ভাৰতৰ প্ৰথম জ্যামিতি বিষয়ক লেখনি কি? উত্তৰটো হ'ল শুল্ব সূত্ৰ হ'ল প্ৰাচীন ভাৰতৰ প্ৰথম জ্যামিতি বিষয়ক লেখনি। বন্ধুসকল আৰু ছাত্ৰ ছাত্ৰীসকল, এই ভিডিঅ'টো আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ। সকলোলৈকে ধন্যবাদ জনালোঁ।